ভিডিও লৈ আহিছোঁ আপোনালোকৰ কাৰণে এনেকুৱা ধৰণৰ কুৱেশ্যন আপোনালোকে আসাম পুলিচৰ ৰিটেন এক্সাম অথবা যদিহে আপোনালোকে বিএডৰ এন্ট্ৰেন্স পৰীক্ষা দিয়ে বিএডৰ এন্ট্ৰেন্সত আৰু অন্যান্য বিভিন্ন ধৰণৰ গভৰ্ণমেণ্ট এক্সামত এনেকুৱা ধৰণৰ কুৱেশ্যন আপোনালোকে দেখিবলৈ পাব এনে ধৰণৰ আৰু অধিক ভিডিঅ'ৰ বাবে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থব লগতে আজি আমি পঢ়িম নাম্বাৰ সিস্টেমৰ 10টা ইম্পৰ্টেন্ট MCQ য'ত মই আপোনালোকক কনসেপ্টৰ সহায়ত বঢ়িয়াকৈ বুজাই দিম তো বলক ফাৰ্স্ট কুৱেশ্যনটো লৈ আহিছোঁ ফাৰ্স্ট কুৱেশ্যনটোত আছে ফাইন্ড দা ইৰেশনেল নাম্বাৰ তাৰ মানে ইৰেশনেল নাম্বাৰ মানে হ'ল অপৰিমেয় সংখ্যা আমাক মানে অপৰিমেয় সংখ্যাটো বাছি উলিয়াব দিছে এই চাৰিটা অপচনৰ পৰা আমাক অপৰিমেয় সংখ্যাটো বাছি উলিয়াব দিছে তো অপৰিমেয় আৰু অপৰিমেয় সংখ্যা কি মই অলপ আপোনালোকক কৈ দিওঁ পৰিমেয় সংখ্যা সেইবিলাক যিবিলাক সংখ্যাক নেকি আমি p by q আকাৰত প্ৰকাশ কৰিব পাৰো য'ত p আৰু q এই দুটা খণ্ড সংখ্যা আৰু য'ত নেকি q কোনোদিনে is not equal to 0 q 0 হ'ব নোৱাৰে তেনেহলে এই 0টোক আমি কি লিখিব পাৰো 0 by 1 বুলি লিখিব পাৰো তাৰ মানে এই পৰিমেয় সংখ্যা আৰু √16 ক আমি কি লিখিব পাৰো ইয়াত কৰি দিছো √16 ক আমি জানো যে √16 ৰ মান হ'ল 4 আৰু 4 ক আমি কি লিখিব পাৰো 4 ক আমি লিখিব পাৰো 4 by 1 আৰু ইয়াত আমি p by q আকৃতিত প্ৰকাশ কৰিব পাৰিছো তো এইটো পৰিমেয় সংখ্যা আকৌ 7 by 8 তো আমি p by q আকৃতিত প্ৰকাশ হৈ আছে তো এইটো পৰিমেয় সংখ্যা কিন্তু আমি √5 ক আমি কেতিয়াও মানে কোনো পদ্ধতি আমি p by q আকাৰত প্ৰকাশ কৰিব নোৱাৰো তেতিয়া হলে আমাৰ অপৰিমেয় সংখ্যা কোনটো হ'ব আমাৰ শুদ্ধ উত্তৰটো হ'ব √5 এটা অপৰিমেয় সংখ্যা তো নেক্সট কুৱেশ্যনটো লৈছো নেক্সট কুৱেশ্যনটো সুধিছে দা ভ্যালু অফ i r মান সুধিছে আমাক এইটো একদম মানে সহজ উত্তৰ যদিহে আপোনালোকে r ভ্যালুটো জানে আৰু যদি নাজানে তেতিয়াহলে আপোনালোকে কৰিব নোৱাৰে ইয়াৰ বাবে আপোনালোকক r ভ্যালুটো মনত ৰাখিব লাগিব মই কৈ দিছো বাৰু i ভ্যালুটো হ'ল √1 তো শুদ্ধ উত্তৰ হ'ল b অপচন আপোনালোকে এইখিনি লিখি ল'ব পাৰে যদিহে আপোনালোকক লাগে বুলি ভাবে এইখিনি ইম্পৰ্টেন্ট বস্তু লিখি ল'ব পাৰে তো নেক্সট কুৱেশ্যনটো লৈ আহিছো ইয়াত আছে মডুলাছ 2 মাইনাছ মডুলাছ -5 ইকুৱেল টু কিমান সুধিছে আমাক কিমান সুধিছে ইয়াত তো আপোনালোকে জানেনে এই চিনডালক আমি কি বুলি কওঁ মডুলাছ বুলি কওঁ তো মডুলাছৰ ভিতৰত যদি আমাক দিয়ে থাকে মডুলাছ অফ a ইয়াৰ মানটো কিমান হ'ব ইয়াৰ মানটো হ'ব a আকৌ যদি আমাক দিয়ে থাকে মডুলাছ অফ -a তো ইয়াৰ মানটো কিমান হ'ব তো এটা কথা মন কৰিব যে মডুলাছৰ ভিতৰত যদি মাইনাছ থাকে মাইনাছ যদি আমি মডুলাছটো উঠাই যদি দিওঁ তে মাজনে মাইনাছ ডাল কি হৈ যাব প্লাছ হৈ যাব তেতিয়াহলে এই মাইনাছ এটো কি হৈ যাব প্লাছ হৈ যাব তো ইয়াৰ পৰা আমি কি পাম ইয়াৰ পৰা আমি পাম 2 তাৰ পিছত মাইনাছ আৰু এই মডুলাছটো উঠাই দিয়াৰ পিছত ইয়াত কি হ'ব -5 হৈছিল এটো কি হ'ব +5 হৈ যাব তো ইয়াত কি হ'ব অনলি 5 আৰু এই 2 - 5 ৰ পৰা কি হ'ব आंसर কিমান হ'ব -3 তো শুদ্ধ উত্তৰ হ'ল এইটো তো এবাৰ নেক্সট কুৱেশ্যনটো লৈছো 1 ইজ তাৰ মানে আমাক খুদিছে 1 এটা কি সংখ্যা ফাৰ্স্ট অপচনটো দিছে মৌলিক সংখ্যা সেকেন্ডটো দিছে যৌগিক সংখ্যা থাৰ্ডটো দিছে বাস্তৱ সংখ্যা আৰু ফৰ্থটো দিছে যুগ্ম সংখ্যা তো 1 টো আপোনালোকে মনত ৰাখিব যে 1 টো প্ৰাইম নম্বৰ বা মৌলিক সংখ্যা নহয় এটো অপচন কেনসেল আৰু 1 টো আপোনালোকে জানে যে যুগ্ম সংখ্যাও নহয় তাৰ পিছত আপোনালোকে জানে যে 1 টো যৌগিক সংখ্যাই নহয় তো এইটো অপচন কেনসেল তো কোনটো বাকি ৰল সি তো অপচন সি ইজ দা কারেক্ট आंसर তাৰ পিছত আহিছো নেক্সট কুৱেশ্যনটো লৈ which number is divisible by 2 অৰ্থাৎ কোনটো সংখ্যা 2 ৰে বিভাজ্য আপোনালোকে জানে নে ডিভিজিবিলিটি ৰুল বা বিভাজনৰ বিধি কেইটামান আছে যেনে 2 ৰে কেতিয়া বিভাজ্য হয় 3 ৰে কেতিয়া হয় 4 ৰে কেতিয়া হয় 5 ৰে কেতিয়া হয় 6 ৰে কেতিয়া হয় যদিহে আপোনালোকে নাজানে 2 3 4 5 এইবিলাকৰে নাম্বাৰ এটা সংখ্যা এটা কেতিয়া ডিভিজিবল হয় তেতিয়াহলে আপুনি কমেন্টত জনাব মই নিশ্চয় ইয়াৰ ওপৰত এটা সেপাৰেট ভিডিও এটা লৈ আহিম
তো ইয়াত মই কৈ দিছোঁ দুইৰে সংখ্যা এটা কেতিয়া বিভাজ্য হয় দুইৰে সংখ্যা এটা বিভাজ্য হ'বলৈ হ'লে ইয়াৰ এককৰ ঘৰত ধৰক এইটো নাম্বাৰ আছে 3 4 আৰু 6 এইটো নাম্বাৰ আছে তো এইটোক কয় এককৰ ঘৰ যোনটো লাষ্টৰ ফালৰ ঘৰ এইটোক কয় এককৰ ঘৰ এই এককৰ ঘৰটোত কি থাকিব লাগিব যুগ্ম সংখ্যা থাকিব লাগিব যুগ্ম সংখ্যা মানে হয় 0 নহলে 2 নহলে 4 নহলে 6 আৰু নহলে 8 যদি এই পাঁচটাৰ কোনোবা এটা থাকে তেতিয়াহ'লে আমি সেই সংখ্যাটোক কি বুলি ক'ম যুগ্ম সংখ্যা তো ইয়াত চাওকচোন আপুনি ইয়াত এইটো দেখিছে যে ইয়াত 6 এইটো 6 ইয়াত আছে তো এইটো কি হ'ব এইটো হ'ব যুগ্ম সংখ্যা তো এইটো হ'ব শুদ্ধ উত্তৰ নেক্সটত চাব ইয়াত 9 এইটো যুগ্ম সংখ্যা নহয় আকৌ ইয়াত 5 এইটো নহয় তো কাৰেক্ট আনসাৰ হ'ব অপচন এ ইয়াৰ পিছত আহিছে নেক্সট কুৱেশ্যনটোলৈ তো ইয়াত কৈছে which number is divisible by 3 অৰ্থাৎ তলৰ কোনটো সংখ্যা 3 ৰে বিভাজ্য 3 ৰ বিভাজ্যৰ বাবে এটা নিয়ম আছে ধৰক মই নিয়মটো কৈ দিছোঁ ধৰক এটা সংখ্যা আছে ধৰক মই সহজে লৈছোঁ 4 4 and 6 এইটো 4 এইটো সংখ্যা আছে আমি চেক কৰিব লাগে যে এইটো সংখ্যা 3 ৰে বিভাজ্য হয় নে নহয় ইয়াৰ বাবে আমি কি কৰিম এই সংখ্যাকেইটাক আমি যোগ কৰিম আমি কি কৰিম 4 plus 4 plus 6 কৰিম কৰিলে আমি কিমান পাম 4 plus 4 কৰিলে 8 আৰু 8 6 কিমান হয় 14 তো ইয়াত আমি 14 পালো এইকেইটা যোগ কৰি আমি 14 পালো এই 14 টো আমি 3 ৰে বিভাজ্য হয়নে চাব লাগিব এইটো চাবলৈ আপোনালোকে 3 ৰ পুৰণৰ নেওতাখন মাতি চাব পাৰে তো 3 ৰ পুৰণৰ নেওতাখন মাতি চালে আপোনালোকে গম পাব যে 3 ৰ পুৰণৰ নেওতাখনত আমি 14 কেতিয়াও নাপাওঁ তেতিয়াহ'লে যদিহে এইটো 3 ৰে বিভাজ্য নহয় গতিকে এই নাম্বাৰটো 3 ৰে বিভাজ্য নহব তো ইয়াত আমি চাব লাগিলে এইটো 3 ৰে বিভাজ্য নহল তো মানে এইটো কেনসেল তো আমি এইটোক চালে কিমান হ'ব ইয়াক যোগ কৰি চালে কিমান হ'ব 6 plus 9 6 9 কিমান 15 আকৌ 15 2 কিমান 17 তো ইয়াত কিমান হ'ব 17 ইয়াত 17 পালো আপুনি চাওক এবাৰ 17 টো 3 ৰে বিভাজ্য হয় নে নহয় 17 টো আমি গম পাওঁ যে 3 ৰে বিভাজ্য নহয় অৰ্থাৎ 3 ৰে ইয়াক হৰণ নাযায় তো নেক্সট যদি চাও আমি 4 plus 2 কিমান হয় 4 plus 2 6 আকৌ 6 plus 5 কিমান হয় 11 ইয়াত পালো আমি 11 তো এবাৰ আপোনালোকে গম পালে যে এই 11 টোকো আমি 3 ৰে হৰণ কৰিব নোৱাৰো অৰ্থাৎ এইটো 3 ৰে বিভাজ্য নহয় এইটো বিভাজ্য নহয় মানে কি এই গোটেই নাম্বাৰটো 3 ৰে বিভাজ্য নহয় এইটো কথা মনত ৰাখিব এইটো 3 ৰে বিভাজ্য নহয় মানে কি এই গোটেই নাম্বাৰটো 3 ৰে বিভাজ্য নহয় তো এবাৰ আহিছো লাষ্ট অপচনটো লৈ ইয়াত কি আছে 5 plus 5 plus 5 10 10 plus 2 12 তো ইয়াত আমি কিমান পাম 12 এতিয়া আপোনালোকে জানে যে 12 নাম্বাৰটো 3 ৰে বিভাজ্য হয় যাক আমি লিখিব পাৰো 3 into 4 কৰিলে আমি কিমান পাম 12 পাম তো যেহেতু এই 12 টো মানে এই তিনিটা সংখ্যাৰ এই সংখ্যাটো তিনিটা অংকৰ যোগফলটো যেহেতু 3 ৰে বিভাজ্য হৈছে গতিকে এই গোটেই সংখ্যাটো 3 ৰে বিভাজ্য হ'ব অৰ্থাৎ এই জি নম্বৰটো শুদ্ধ উত্তৰ তো ইয়াৰ পিছত আহিছো নেক্সট কোৱেশ্চনটোলৈ which number is divisible by 4 অৰ্থাৎ 4 ৰে কোনটো সংখ্যা বিভাজ্য হ'ব 4 ৰে বিভাজ্য হ'বলৈ নিয়মটো মই কৈ দিও আপোনালোকক যদি এটা সংখ্যা থাকে ধৰক 2 4 and 2 এই সংখ্যাতে আছে তো এইটো আমি 4 ৰে বিভাজ্য হয় নে নহয় চাবলৈ হলে ইয়াৰ একক আৰু দশকৰ ঘৰ দুটা অৰ্থাৎ লাষ্টৰ দুটা ডিজিট বা অংক লাষ্টৰ দুটা অংক ইয়াত কি আছে 42 আমি চাব লাগিব যে এই 42 টো 4 ৰে বিভাজ্য হয় নে নহয় অৰ্থাৎ এই 42 ক 4 ৰে হৰণ যায় নে নাযায় যদিহে এই 42 ক 4 ৰে হৰণ যায় তেতিয়াহ'লে এই গোটেই নাম্বাৰটোকে 4 ৰে হৰণ যাব আৰু যদিহে 42 4 ৰে বিভাজ্য নহয় তেতিয়াহ'লে এই গোটেই নাম্বাৰটো 4 ৰে বিভাজ্য নহব তো আমি বলক প্ৰথমটো চাও আশা কৰো বুজি পাইছে তো প্ৰথমটো যদি চাও আমি প্ৰথমটোৰ লাষ্টৰ দুটা ডিজিট হ'ল 39 অৰ্থাৎ লাষ্ট একক আৰু দশকৰ অংক দুটা হ'ল 39 আমি জানো যে 39 ক 4 ৰে হৰণ নাযায় অৰ্থাৎ এই গোটেই নাম্বাৰটো 4 ৰে হৰণ নাযাব তো নেক্সট অপচনটো লৈ আহিছো নেক্সটত একক আৰু দশকৰ অংক এটা আছে 23 তো আমি জানো যে 23 কো 4 ৰে হৰণ নাযায়
গতিকে এই 523 4ৰে হৰণ নাযাব আকৌ নেক্সট টু আহিছো ইয়াত আছে লাষ্টৰ দুটা ডিজিট অৰ্থাৎ লাষ্টৰ দুটা অংক হ'ল 21 তো আমি জানো এই 21 আকৌ 4ৰে বিভাজ্য নহয় গতিকে এই গোটেই নাম্বাৰটো 4ৰে বিভাজ্য নহয় অৰ্থাৎ এইটো কেনসেল তাৰ পিছত এইটো কেনসেল তাৰ পিছত এইটো কেনসেল তাৰ পিছত আহিলো লাষ্ট অপচনটোত আছে 452 যাৰ লাষ্ট দুটা ডিজিট হৈছে 52 আৰু আমি জানো যে 50 এই 52 এই লাষ্ট দুটা ডিজিট অৰ্থাৎ 52 4ৰে হৰণ যায় কিয়নো 4 আমি যে যদি আমি পুৰণা নেওতা মাতো তেতিয়া হলে আমি পাম 14 into 4 equals to 52 গতিকে এই লাষ্টৰ দুটা ডিজিটক যেহেতু 4ৰে হৰণ গৈছে তেতিয়া হলে এই গোটেই নাম্বাৰটোকে কি হ'ব 4ৰে হৰণ যাব তো আশা কৰো বুজি পাইছে তো আমি নেক্সট কোৱেশ্চনটো লইছো লগতে এইটো হ'ব কাৰেক্ট আনসাৰ তো নেক্সট কোৱেশ্চনটো আছে which number is divisible by 5 এবাৰ আমি 5 ৰে বিভাজ্য কেতিয়া হয় হেতু শিকিম এটো একদম সিম্পল একদম এইটো আমি কৰিবলৈ হলে এটা নাম্বাৰ আছে ধৰক 20 তাকো 265 এটা নাম্বাৰ আছে এই নাম্বাৰটো আমি 5 ৰে বিভাজ্য হয় নহয় চাব লাগে চাবলৈ হলে আমি কি কৰিম এই এককৰ স্থানৰ অংকটো চাম এককৰ স্থানৰ অংকটো চাম যদিহে ইয়াত 0 অথবা 5 থাকে যদিহে ইয়াত 0 অথবা অবলিক 5 থাকে মানে 0 আৰু 5 ৰ যিকোনো এটা থাকে তেতিয়া হলে কি হ'ব এই গোটেই নাম্বাৰটো 5 ৰে বিভাজ্য হ'ব ইয়াত যেনেকৈ 5 আছে তাৰ মানে কি এইটো 5 ৰে বিভাজ্য হ'ব তো আমি নেক্সট ফাৰ্স্ট অপচনটো দি চাও এই ফাৰ্স্ট অপচনটোৰ এককৰ ঘৰত কি আছে 5 আছে তাৰ মানে কি এইটো 5 ৰে বিভাজ্য ইয়াত কি আছে এককৰ ঘৰত 6 তাৰ মানে এইটো কি হ'ব বিভাজ্য নহয় ইয়াত কি আছে 3 তাৰ মানে এইটো বিভাজ্য নহয় ইয়াত কি আছে 4 তাৰ মানে এইটো বিভাজ্য নহয় তো কাৰেক্ট আনসাৰ হ'ব অপচন এ তাৰ পিছত আহিছো নেক্সট কোৱেশ্চনটো লৈ ইয়াত সুধিছে which number is divisible by 6 ৰে কোনটো সংখ্যা বিভাজ্য তো 6 ৰে বিভাজ্যৰ নিয়মটো অলপ কমপ্লিকেটেড অৰ্থাৎ জটিল তো ভালদৰে মন দি শুনিব 6 ৰে নম্বৰ এটা বিভাজ্য হ'ব কেতিয়া যেতিয়া নেকি নাম্বাৰটো 2 ৰে বিভাজ্য হয় আকৌ সেই নাম্বাৰটো 3 ৰে বিভাজ্য হয় তাৰ মানে এটা নাম্বাৰ 6 ৰে বিভাজ্য হ'বলৈ সেই নাম্বাৰটো 2 ৰে বিভাজ্য হ'ব লাগিব আৰু 3 ৰে বিভাজ্য হ'ব লাগিব মই অলপ আগতে কৈছো 2 ৰে কেতিয়া বিভাজ্য হয় 3 ৰে কেতিয়া বিভাজ্য হয় গতিকে ইয়াত 2 ৰে কেতিয়া বিভাজ্য হয় 3 ৰে কেতিয়া বিভাজ্য হয় নকও ডাইৰেক্ট আমি অপচনৰ পৰা চাম আমি ফাৰ্স্ট অপচনটো চালে গম পাম যে ইয়াত এককৰ ঘৰত আছে 2 অৰ্থাৎ এই নাম্বাৰটো কি হয় 2 ৰে বিভাজ্য হয় এই নাম্বাৰটো 2 ৰে বিভাজ্য হ'ল নেক্সট আমি চাম 3 ৰে কেতিয়া বিভাজ্য হয় 3 ৰে বিভাজ্য চাবলৈ হলে আমি কি কৰিব লাগিব অংককেইটা প্লাস কৰিব লাগিব যদি আমি যোগ কৰো তেতিয়া হলে পাম 3 ইয়াত 11 11 2 13 তো ইয়াত পালো আমি 13 অৰ্থাৎ 13 আৰু আমি জানো যে 13ক 3 ৰে বিভাজ্য নহয় গতিকে এই গোটেই নাম্বাৰটো 2 ৰে বিভাজ্য হল যদিও 3 ৰে যেহেতু বিভাজ্য নহল গতিকে ইয়াক 6 ৰে বিভাজ্য নহয় তো নেক্সট অপচনটো চাও যদি ইয়াত আছে এককৰ ঘৰত 8 আৰু আমি জানো যে এককৰ ঘৰত 8 থাকিলে এই নাম্বাৰটো কি হ'ব 2 ৰে বিভাজ্য হ'ব আৰু এবাৰ 3 ৰে বিভাজ্য হয়নে পৰীক্ষা কৰিম 3 ৰে বিভাজ্য 7 3 10 আৰু 10 8 18 তো আমি ইয়াত পালো 18 আৰু আমি জানো যে 18ক 3 ৰে বিভাজ্য হয় গতিকে এই গোটেই নাম্বাৰটো 2 ৰে বিভাজ্য হল আৰু 3 ৰে বিভাজ্য হল তাৰ মানে এই নাম্বাৰটো 6 ৰে বিভাজ্য হ'ব তেনেকৈ নেক্সট অপচনটো চাও ইয়াত আছে এককৰ ঘৰত 0 অৰ্থাৎ এইটো নাম্বাৰ কি হ'ব 2 ৰে বিভাজ্য হ'ব আকৌ আৰু নাম্বাৰ এটা যে প্লাস কৰো আমি 4 + 0 0 4 আৰু প্লাস 0 4 হ'ব তাৰ মানে ইয়াত কি হ'ব 4 আৰু এই 4ক 3 ৰে বিভাজ্য নহয় গতিকে এই নাম্বাৰটো 6 ৰে বিভাজ্য নহয় তো নেক্সট অপচনটো লৈ আহিছো ইয়াত আছে এককৰ ঘৰত 4 অৰ্থাৎ এইটো নাম্বাৰ কি হ'ব 2 ৰে বিভাজ্য হ'ব তাৰ পিছত আমি কি কৰিম 3 ৰে বিভাজ্য হয়নে চাম তো 3 ৰে বিভাজ্য হ'বলৈ চাবলৈ হলে ইয়াত কি কৰিম 3 + 9 কৰিলে কিমান হ'ব 12 আৰু 12 + 4 কৰিলে কিমান হ'ব 16 তো এই 16ক কি হ'ব 3 ৰে বিভাজ্য নহয় তাৰ মানে আমি 3 ৰ পুৰণা নেওতাখনত 16 নাপাও অৰ্থাৎ এই নাম্বাৰটো কি হ'ব 2 ৰে বিভাজ্য হল যদিও 3 ৰে বিভাজ্য নোহোৱাৰ কাৰণে এই নাম্বাৰটো কি হয় 6 ৰে বিভাজ্য নহয় তাৰ পিছত আহিছো আজিৰ লাষ্ট কোৱেশ্চনটিলৈ এই নম্বৰ কোৱেশ্চনটো শুনিছে
which number is divisible by 8 অৰ্থাৎ 8 ৰে কোনটো সংখ্যা বিভাজ্য এইটো 4 নহয় দিয়ক এইটো অসমীয়াত 8 হ'ব 8 8 ৰে কোনটো সংখ্যা বিভাজ্য তো 8 ৰে বিভাজ্য চাবলৈ হলে আমি কি কৰিব লাগিব আমাক যদি নাম্বাৰ এটা দিয়ে থাকে ধৰক 4342 দি আছে ধৰক এই নাম্বাৰটো আমি চাব লাগে যে 8 ৰে বিভাজ্য হয় না নহয় ইয়াৰ কাৰণে কি কৰিম আমি লাষ্টৰ তিনিটা ডিজিট চাম অৰ্থাৎ এই লাষ্টৰ 342 যি আছে 342 এই তিনিটা চাম এই তিনিটাক যদি 8 ৰে হৰণ যায় তেতিয়া হলে কি হ'ব এই গোটেই নাম্বাৰটো 8 ৰে হৰণ যাব তো ডাইৰেক্ট আমি অপচনৰ পৰা কৰিম ইয়াত কি আছে 432 আমি যদি 432 8 ৰে হৰণ কৰিবলৈ চাও তো 43 ক 8 ৰে কিবা যাব 5 টাইমছ মানে 5 বাৰ হলে কিমান বাকি ৰল 3 বাকি ৰলে কি হ'ব আৰু 8 4 গুণ 32 তো 32 মানে এই তিনিটা ডিজিট কি হল 8 ৰে হৰণ গল অৰ্থাৎ এইটো কি হ'ব 8 ৰে বিভাজ্য হ'ব তো নেক্সট অপচনটো লইছো এই নাম্বাৰটোত কি আছে লাষ্টত তিনিটা ডিজিট 678 তো 678 ক যদি চাও আমি 8 ৰে ক্যান্সেল কৰিব কাটাকাটি কৰিব তো 8 ৰে 67 কিমান বাজাব 8 7 গুণ ইংৰাজীত পাতিছো মই বাৰু এইটো 8 হয় 8 8 7 গুণ 64 3 বাকি ৰল 38 ক 6 টাইম যাব আৰু আকৌ 2 বাকি ৰব তাৰ মানে এইটো কি হ'ব 8 ৰে বিভাজ্য নহয় তো নেক্সট এইটোক চাও ইয়াত কি আছে 603 ইয়াত আছে 603 তো যদি আমি ইয়াক 8 ৰে ডিভাইড কৰো লাষ্টত তিনিটা ডিজিটক তেতিয়া হলে 60 আছে তো 8 ৰে যাব 7 বাৰ 8 7 গুণ 56 আৰু 4 বাকি ৰল ইয়াত 4 টো লগ লাগি কিমান হল 43 হল ইয়াত 43 হ'ব তো 43 হলে 8 ৰে 7 বাৰ যাব কিন্তু এক বাকি ৰৈ যাব গতিকে এই নাম্বাৰটো 8 ৰে বিভাজ্য নহয় এই নাম্বাৰটো মানে এই গোটেই নাম্বাৰটো 8 ৰে বিভাজ্য নহব নেক্সট 394 আছে ইয়াক আমি যদি 8 ৰে ক্যান্সেল কৰিব চাও 39 ক 8 ৰে কিবা যাব 4 বাৰ যাব 8 4 গুণ 32 আকৌ 7 বাকি ৰব এই 7 ইয়াৰ লগত লগ লাগিলে 74 হ'ব 74 হলে 8 9 গুণ 72 পাম 72 পালে আকৌ 2 বাকি ৰৈ যাব তো কি হল এই নাম্বাৰটো 8 ৰে বিভাজ্য নহল অৰ্থাৎ শুদ্ধ উত্তৰটো হ'ব আমাৰ অপচন এ তো বন্ধুসকল আশা কৰো ভিডিওটো চাই ভাল পালে আজি আমি 10টা কোৱেশ্চন কৰিলো নাম্বাৰ সিস্টেমৰ ওপৰত অৰ্থাৎ সংখ্যাৰ প্ৰণালীৰ ওপৰত অহাকালি সংখ্যাৰ প্ৰণালীৰ 8 ৰ পিছত 9 আৰু 10 আৰু 11 12 এইবিলাকৰ বিষয়ে আলোচনা কৰিম হেগিটা অলপ কমপ্লিকেটেড 11 12 গিটা তাৰ পিছত আমি লসাগু গসাগু কৰিম তাৰ পিছত এনেকৈ আমি কোৰ্সটো আগবঢ়াই লৈ যাম তো বন্ধুসকল আশা কৰো ভিডিওটো চাই ভাল পালে বন্ধুসকল যদি ভিডিওটো চাই ভাল পালে বা আপুনি নিজে যদি ভাবিছে কিবা উপকৃত হল বা নিজে কিবা নতুন বস্তু জনা হল বুলি তেতিয়া হলে আমাৰ এই চেনেলটো নামটো কৰিছে স্মাৰ্ট লাৰ্নিং চেনেলটো সাবস্ক্ৰাইব কৰি থব কাৰণ এনেকুৱা ধৰণৰ ৰিলেটেড ভিডিও এনেকুৱা বহুত ভিডিও বৰ্তমান আহি আছে ইয়াৰ উপৰিও মই ৰিজনিংৰ ওপৰত ভিডিও বনাম বুলি ভাবিছো তো নেক্সট চাও বাৰু ৰিজনিং হ'ব না ম্যাথছ হ'ব কিন্তু অতি শীঘ্ৰে আমি ৰিজনিংৰ ওপৰত ভিডিও বনাম তো বন্ধুসকল আজিলৈ মানে ভিডিওটো সামৰিছো থ্যাংক ইউ